মোবাইল দি দিছো মই তেতিয়া মই কেতিয়াবা যদি নোহোৱা হওক তেতিয়া তাইতো কৰিব লাগিব নিজেও নাজানা চাগে ফিল আপ কৰিব হয়নে হাই ফ্ৰেণ্ডছ আপোনালোক সকলোকে নীলাক্ষী গগৈ আন এটা ব্লগলৈ স্বাগতম জনাইছো এতিয়া সময় 11টা বাজিছে আৰু মই এতিয়াহে পাৰ্লাৰ যাব ওলাইছো আসলতে আমাৰ কালিৰ পৰা মনটো একদম ভাল নহয় মোৰ শহুৰদেউতাৰ গাটো ভাল নাছিলে তেখেতৰ আজি বহুত দিন হ'ল বেমাৰ হৈ আছিল আৰু কালি অকস্মাত ফোন কৰিলে যে মাই দেউতা বহুত সিৰিয়াস ক'লে ৰাতি আমাক কালিয়ে মাতিছিলে ঘৰলৈ কিন্তু কালিটো এতিয়া গম পাইছে আপোনালোকে যে সব গাড়ী চাৰি বন্ধ হৈ আছে আমি ট্ৰেইনো টিকট নাপালো কালি তাকে এতিয়া আজি ভাবিছো ট্ৰেইন টিকট বুক কৰিব যাওঁ বুলি ভাবিছিলো আৰু এতিয়া এখেতে কৈছে যে তেওঁ বুক কৰিব মোক পাৰ্লাৰ যাব কৈছে এতিয়া যাব তেখেত ট্ৰেইনৰ টিকট বুকিং কৰিবৰ কাৰণে আৰু এতিয়া মই যাম পাৰ্লাৰ যদি আমি আজিটো টিকট নাপাম চাগে কাইলৈ যদি ট্ৰেইন টিকট পাই যাওঁ তেন্তে আমি কাইলৈ ঘৰত যাম দেউতাই এতিয়া গাটো ভাল পাইছে তেখেতে ৰাতিপুৱা নিজে ফোন কৰি কৈছে যে ভাল পাইছো তোমালোকে এতিয়া আহিব নালাগে কৈছে কিন্তু হ'লেও আমি গৈ আহোঁ ভাবিছো বহুত দিন ঘৰলৈও যোৱা নাই গতিকে আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু একেবাৰে শেষত কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু এখেতৰো স্বাস্থ্যটো বৰ এটা ভাল নহয় আপোনালোকক তেতিয়া কৈছিলে যে কাণৰ প্ৰব্লেম এটা হৈ আছিলে ভালকে ভাল পোৱাই নাই কালি আকৌ ডক্টৰক দেখুৱাই আহিছে কৈছে কিবা এটা প্ৰব্লেম হৈ আছে কৈছে কিছুমান টেষ্ট কৰিব দিছে টেষ্ট কিটাও কৰা নহ'ল এতিয়া তাকে ঘৰলৈও যাব লাগিব টেষ্ট কেইটা চাগে ঘৰৰ পৰা আহিহে কৰিব পৰা যাব আৰু এতিয়া তেখেত আছে ৰ'ব দেখুৱাই দিছোঁ কি কৰি আছা তুমি খাই গৈ দিয়া এয়া হৈছে তেখেতৰ টেবলেট আগৰখিনি খাই শেষ হ'ল এতিয়া আকৌ এইখিনি কালি দি পঠিয়াইছে নতুনকৈ মোক পাৰ্লাৰত এখেতে টিকট বুকিং কৰিবৰ কাৰণে গৈছিলে কিন্তু য'ত টিকট বুকিং কৰিবৰ কাৰণে গৈছিলে সেই মানুহজনে আচলতে আমি তিনিওজন একেটা দবাতে পৰিম নে নপৰিম সেইটো ক'ব নোৱাৰোঁ ক'লে সেইটো কাৰণে আমি আকৌ পল্টন বজাৰ আহিব লগা হ'ল পল্টন বজাৰ কাউণ্টাৰলৈ আহিলোঁ এখেতে অকলে নাহোঁ বুলি ক'লে সেইকাৰণে মোকো পাৰ্লাৰৰ পৰা লৈ আহিলে আৰু আহিলৈ দেখিছেনে নিজে একো কৰা নাই ধুনীয়াকৈ মোক টিকট বুকিং কৰাত লগাই দিলে আৰু এটা কথা মন কৰিবলগীয়া টিকেট কাউণ্টাৰত চাওকচোন মানুহৰ গেডাৰিং চাওক কোনো ডিচিপ্লিন নাই দেখিছেনে এনেকুৱা সময়ত মানুহবোৰ যে কি কম নহয় উপায় নাই আৰু অৱশেষত আমাৰ বাইদেৱে টিকেট কৰি আহি পাই গ'ল কেনেকুৱা লাগিলে ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ ট্ৰেইন টিকেট কৰা ফাৰ্ষ্ট টাইম টিকট কৈছে এনেকুৱা বস্তু মোক দি দিলে ফৰ্মখন দিছে তুমি যেনেকৈ ফিল আপ কৰা যি কৰা বোলে অকো নহয় কাৰণে মই মোবাইল দি দিছোঁ মই কেতিয়াবা যদি নোহোৱা হওক তেতিয়া তাইতো কৰিব লাগিব নিজেও নাজানা চাগে ফিল আপ কৰিব হয়নে এই ফৰ্মখন ফিল আপ কৰি কি দাম নামটো লিখিব লাগে এড্ৰেছ লিখিব লাগে কলৈ যাম লিখিব লাগে আৰু ট্ৰেইন নাম্বাৰটো দিব লাগে সেইটো কোনে নাজানে মই কি কৈছোঁ জানে গুগলত গৈ পিনে মই ইউটিউবত ভিডিঅ' উলিয়াই মই চাই ফৰ্ম ফিল আপ কৰি 1.5 ঘণ্টামান সময় লাইন লৈ ইমান মানুহৰ বাপে মানুহবোৰ বৰ সাংঘাতিককৈ গেডাৰিং হৈ দিছে মই দেখাইছোঁ ন মই ভিডিঅ' এটা কৰি দেখাইছোঁ কেনেকৈ যে কোনো মানে ডিচিপ্লিন নাই একো একদম কৰি মেলি লাষ্টত ফাইনেলি টিকট কৰি আনিলোঁ আৰু এতিয়া কাইলৈ গৈ আছোঁ গোগামুখ আকৌ গোগামুখৰ পৰা ঘৰলৈ যাবলৈ আছে ফাৰ্ষ্ট টাইম ট্ৰেইনত উঠিম আৰু ফাৰ্ষ্ট টাইম নিজে টিকট কৰি ট্ৰেইনত যাম বঢ়িয়া পাৰিছা এতিয়া আহি আছোঁ বজাৰ কৰিবৰ কাৰণে আমাৰ লখিমপুৰততো ফুল লকডাউন হয় গতিকে তাত গৈ পিনে তাততো একো দোকান চোকান খোলা নাপাম গতিকে ইয়াৰ পৰা অলপমান কিবা কিবি বস্তু নিব লগা আছে গতিকে এতিয়া আহিছোঁ বজাৰ কৰিবৰ কাৰণে ধুনীয়াকৈ গৈ এতিয়া বজাৰখিনি কৰি লওঁগৈ এইমাত্ৰ যে খাই গৈছিলে আকৌ কাষ্টমাৰ লৈছোঁ ডিছকাউণ্ট দিবা নেকি তুমি খাই গ'লা নেকি অঁ ডাব খাব লৈছোঁ পানীটো কি কৰোঁ পানী বেছি ওলাবতো এইটো অঁ পানী বেছি থাকিব লাগিব এই ডাঙৰবোৰ বেছি নাথাকে ন পানীটো কম থাকে অঁ দিয়ক পানীটো মেইন নেপেলাব নাৰিকলৰ পানী খোৱাৰ পাছত এই মালটো যদি উলিয়াই নাখায় মজাই নাই মেইন মাল মজা লাগে খাই না এইটো ভাল লাগিছে
এইটো ট্ৰাই এইটো বেয়া লগা নাই কিন্তু ভাল লাগিছে ইয়াৰ লগত কি পিন্ধিলে ভাল লাগিব একদম ঘূৰি পকি আহি জাষ্ট ৰুম পাইছোঁ আৰু এনেকুৱা গৰম হৈছে ন বাহিৰত বহুত ৰ'দ দিছে সাংঘাতিক গৰম উঠিছে কেনেকুৱা হৈছে হা চাওকচোন একদম অৱস্থা বেয়া গৈছে হেলমেট পিন্ধা চুলি হৈ থকা নাই আৰু ট্ৰেইন টিকট কৰি বজাৰ চজাৰ কৰি আহি পালোহি আৰু এতিয়া কেইটা বাজিলে ভোকো লাগিছে কিবা এটা খাই লওঁ ন পূৰা 4:15 ব'লা পৰঠা খাওঁগৈ মুখ হাত ধুই মেলি আজৰি হ'লোঁ আৰু এখেত সোমাই আছে বৰ্তমান কিটচেনত চাওঁচোন কিনো কৰি আছে আৰু ইমান গৰম হৈছে ন কৈছোঁ ন সাংঘাতিক গৰম হৈছে কি কৰি আছা তুমি পৰঠা আলুটো ফ্ৰাই কৰি লওঁ বহুত ভোক লাগিছে দেই একদম কিবা লাগি গৈছে মোৰো লাগিছে দেই বহুত ভোক লাগিছে এখেতে খাবৰ কাৰণে পৰঠা বনাই আছে আৰু মই ছাতৰ ওপৰত আহিছোঁ এই কুৰ্তি এটা ইমান ডাঙৰ ৰ'দ দিছে কুৰ্তি এটা পেণ্ট এটা আছিলে ধুব লগা হৈ আছিলে এইকেইটা ধুই দিছোঁ ভাবিছোঁ কাইলৈ এইকেইটাকে পিন্ধি যাম সেইকাৰণে ধোৱাও হোৱা নাছিলে এতিয়া ধুই দিওঁ তাতে মেলিলে মানে নুশুকাব ন কাইলৈ যাবই লাগিব যে সেইকাৰণে ওপৰতে মেলি দিওঁ বুলি আহিলোঁ কিন্তু ওপৰত ৰ'দেই নাইচোন সেইডোখৰত সেইডোখৰ ৰ'দেই পৰা নাই তলতে ৰ'দ পৰি আছে তললৈকে লৈ যাওঁ ওপৰত আহিলোঁ মেলিম বুলি কিন্তু আমাৰ ৰছীকেইডাল যোনডোখৰত আছে এইডোখৰত এতিয়া ৰ'দেই পৰা নাই ছাঁ পৰিলে তলত ধুনীয়া ৰ'দ পৰি আছে তললৈকে লৈ যাওঁ ভাবিছিলোঁ ওপৰত ৰ'দটো বেছিকৈ পাব সোনকালে শুকাব বুলি কিন্তু ওপৰত এডোখৰ ৰ'দেই নাই কোনো তললৈকে লৈ যাওঁ আৰু হেৰা শুনিছা এইফালে আহাচোন তাত যে মেলিবলৈ যে নিছিলোঁ ওপৰত তাত আমাৰ ৰছীকেইডাল যোনডোখৰত আছে অকণো ৰ'দ পোৱা নাই ইয়াতে মেলি দিওঁ বুলি ভাবিছোঁ অকণো ৰ'দ পোৱা নাই তাত ছাঁ পৰি আছে ৰ'দটো ইয়াতে আছে ৰ'দ দেখিছেনে তামাম ৰ'দ ধুনীয়া ৰ'দ পৰিছে নে লেতেৰা লাগি নাযায় দুটাবোৰ মই ভিতৰত যাওঁ দে যি ৰ'দ বাহিৰত সাংঘাতিক গৰম এয়া এখেতৰ এতিয়া আলু ভাজি ৰেডি হৈ গ'ল বৰ ধুনীয়াকৈ ভাজিছা দেই ধুনীয়া লাগিছে দেখিবলৈ আৰু বেঙেনা ফ্ৰাই কৰিব লৈছে কণী অমলেট হ'ব পৰঠা হ'ব মোৰ ভোকো লাগিছে জল্দি কৰা দেই সেইটো প'ষ্ট বনাবা জল্দি কৰা কেৰাহী গৰম হৈছে নেকি আপোনালোকে বাৰু এনেকৈ বেঙেনা ফ্ৰাই লগত মানে পৰঠাৰ লগত বেঙেনা ফ্ৰাই খাই কোনে কোনে ভাল পায় ক'বচোন খাবলৈ ভাল লাগে ন আমি কিন্তু খুব খাওঁ খাই বহুত ভাল লাগে একো নক'লে যে হয়নে তুমি কেনেকুৱা পোৱা খোৱা আকৌ বেয়া পালেনো ক'ত বনালা হয় ইমান গৰমত খাবলৈ বেয়া পালে ক'ত বনাই থাকে ভাল পাই কাৰণে বনাই আছে খাওঁ
তেখেতে বনাইছে আৰু এতিয়া খাই লওঁ ভোকো লাগিছে বহুত জলদি জলদি এতিয়া খাই লওঁ এতিয়া খাই বৈ গোটেইকেইটা ওপৰলৈ আহিছোঁ গোটেইকেইটা মানে টিকলিজনী আহিছে তাৰপাছত গৰম যি ৰুমৰ ভিতৰত অলপ ওপৰলৈ আহিছোঁ বহুত গৰম আজি এতিয়া অকণমান ছাতৰ ওপৰত বহোঁ বুলি আহিলোঁ আৰু ইমান ধুনীয়া বতাহ মাৰিছে নহয় বহুত ভাল লাগিছে আৰু এইখিনিতে আপোনালোকক কথা এটা কওঁ আচলতে মোৰ ইয়াৰ আগৰ ভিডিঅ'টোত মোৰ ফ্ৰেণ্ড এগৰাকীয়ে মেছেজ নহয় কমেণ্ট কৰিছিলে আচলতে কমেণ্ট বক্সত সুধিছিল যে মই পাৰ্লাৰলৈ কিয় একেকেইযোৰ ড্ৰেছ পিন্ধি যাওঁ আচলতে কি হয় মই পাৰ্লাৰত যিহেতু হেয়াৰ কাট বা কালাৰ হেয়াৰ ষ্ট্ৰেইটনিং যিকোনো কাম কৰিব লগা হয় যাৰ কাৰণে নেকি কাপোৰ বহুত নষ্ট হৈ যায় আৰু একেৰাহে মানে এপ্ৰন পিন্ধি কাম কৰাটো সম্ভৱ নহয় যেতিয়া চুলি কাটিলেও চুলি সোমায় বা হেয়াৰ কালাৰ কৰিলে আপোনাৰ অকণমান হ'লেও কালাৰ আহি পৰেহিয়ে সেনেকুৱা ক্ষেত্ৰত বহুত কাপোৰ কানি নষ্ট হৈ যায় আৰু সেইকাৰণে আচলতে মই মানে পাৰ্লাৰলৈ কেইযোৰমান কাপোৰ মই নিৰ্দিষ্টকৈ লৈ লৈছোঁ যিকেইযোৰ নেকি মই অকল পাৰ্লাৰলৈ পিন্ধি যাওঁ আৰু সেইকাৰণে মই যেতিয়া পাৰ্লাৰত যাওঁ একেকেইযোৰ ড্ৰেছ পিন্ধি যাওঁ আপোনালোকে সেইকাৰণে মোক সেইটো ভিডিঅ'তে দেখি মানে সেইকেইযোৰ ড্ৰেছতে দেখি থাকে আৰু পাৰ্লাৰৰ পৰা মই কেতিয়াবা পটককৈ ক'ৰবাত গুচি যাব লগা হৈ যায় তেনে অৱস্থাত মই আকৌ ৰুমত আহি কাপোৰ চেঞ্জ কৰি যোৱাটো মোৰ কাৰণে সম্ভৱ নহয় সেইকাৰণে আচলতে সেই একেকেইযোৰ ড্ৰেছতে মোক দেখি থাকে প্ৰথম অৱস্থাত যেতিয়া পাৰ্লাৰ খুলিছিলোঁ তেতিয়া বহুত কাপোৰ পিন্ধিছিলোঁ মই প্ৰথম পাৰ্লাৰ খুলি নিজৰ মনটো বহুত ভাল লাগে তেতিয়া বহুত কাপোৰ চেঞ্জ কৰি গৈছিলোঁ কিন্তু বহুত কাপোৰ নষ্ট হৈ গ'ল সেনেকৈ কিছুমান কালাৰ লাগে কিছুমান চুলি সোমাই কাপোৰটো নষ্ট হৈ যায় সেইকাৰণে এতিয়া মানে মই কাপোৰবোৰ চিজিল কেনে লৈ লৈছোঁ যে কেইটামান পাৰ্লাৰত পিন্ধিছোঁ আৰু বাকীবোৰ যিবোৰ ধৰক ক'ৰবাত গ'লে পিন্ধা সেইবোৰ এক্সট্ৰাকৈ থাকে কিন্তু কি হৈছে এতিয়া মোৰ পাৰ্লাৰলৈ যাওঁতে মই বাহিৰে একেতে মোক ফোন কৰে ব'লা আজি ক'ৰবাত যাব লাগে বা ইফালে যাব লগা হয় পাৰ্লাৰৰ পৰা বাহিৰে মই গুচি যাওঁ সেইকাৰণে মই একেকেইযোৰ ড্ৰেছতে প্ৰায় গুচি যাব লগা হয় আচলতে কথাটো সেইটো হয় আপোনালোকে ভুল নুবুজিব কাপোৰ নথকা নহয় মোৰ কাপোৰ আছে কিন্তু মানে পিন্ধিবলৈ মোৰ সেনেকুৱা অৱস্থা হৈছে এইখিনিতে আৰু এটা কথা কওঁ কালি আমি ঘৰলৈ যাম লখিমপুৰৰ ঘৰখনলৈ যামগৈ দেউতাৰ গাটোতো ভাল নাই আপোনালোকক কৈছেই অলৰেডি তুমি কৈছিলা ন তাতে চাগে আমি আৰু ৰেচিপি ভিডিঅ' তেনেকৈ দিয়া নহ'ব ঘৰত থকা কেইদিন হয়তো আহিব পাৰে দুই এটা এনেই ভিডিঅ'টো পাই থাকিব হয়তো দুই এটা কিছুমান পাবও পাৰে নাপাবও পাৰে কনফাৰ্ম নহয় আমি তাৰ পৰা ঘূৰি অহাৰ পাছত আমি যেতিয়া গুৱাহাটী পাম তেতিয়া আমি ভাবি থৈছোঁ ভাল ৰেচিপি আপোনালোকলৈ আগবঢ়াম বুলি আৰু ব্লগবোৰটো এনেও দিয়ে থাকিম কাৰণ কৈছোঁ যে দেউতাৰ স্বাস্থ্যটো একদম ভাল নহয় আৰু আমি এইটো সময়ত তেতিয়া ধৰক ঘৰত গৈ খাই বৈ বা ফূৰ্তি কৰি আপোনালোকক মানে ভাল ৰেচিপি ভিডিঅ' দিব নোৱাৰিম কাৰণ দেউতা আমাৰ একেবাৰে অৱস্থা বেয়া হৈ আছে তেখেতে যিকোনো বস্তু খাবও নোৱাৰে আমি তেখেতৰ আগত ভিডিঅ' বিশেষ বনাব নোৱাৰিম সেইকাৰণে যিমান পাৰোঁ ব্লগ ভিডিঅ' দিবলৈ আমি চেষ্টা কৰিম কিন্তু আমি আকৌ যেতিয়া গুৱাহাটী আহিম তেতিয়া আপোনালোকৰ কাৰণে বহুত ভাল কেইটামান ৰেচিপি আমি ভাবি থৈছোঁ ন ৰেচিপি ভিডিঅ' কেইটা দিমহি গতিকে আপোনালোকে বেয়া নাপাব আমি ঘৰত গৈ নিশ্চয় ভাল ব্লগ দিবৰ কাৰণে আমি চেষ্টা কৰিম আৰু আপোনালোকে আশীৰ্বাদ কৰিব দেউতা যাতে ভাল হয় সোনকালে সুস্থ হয় আশীৰ্বাদ কৰিব সকলোৱে আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰোঁ বুলি ভাবিছোঁ আপোনালোকে যদি আজি আমাৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ এটা লাইক কৰিব কমেণ্ট কৰিবলৈ আমনি পালে এটা লাইক কৰি থৈ যাব ভিডিঅ'টোত আৰু যদি আপোনালোকে চেনেলটো আমাৰ নতুনকৈ চাই আছে আপোনালোকে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে তেখেতলোকক বহুত ধন্যবাদ আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ বাই বাই দিদি বাই